যোগা অভ্যাস আমি কেতিয়া কৰিব লাগে? যোগাৰ পৰা মেক্সিমাম বেনিফিটছ পাবলৈ আমি আৰ্লি মৰ্ণিং মানে যেতিয়া চানৰাইজ হয় মানে সূৰ্য উদয় হয় তেতিয়া আমি যোগা অভ্যাস কৰিব লাগে, নাইবা যদি আপোনালোকে মৰ্ণিঙত টাইম নাপায় তেতিয়াহ'লে আবেলি মানে যেতিয়া ছানছেট হয় সূৰ্য অস্ত যায় তেতিয়া আপোনালোকে যোগা অভ্যাস কৰিব পাৰে। আৰু যদি এই দুটা টাইমতে আপোনালোক ব্যস্ত থাকে তেতিয়াহ'লে দিনটোৰ যিকোনো সময়ত যেতিয়া আপোনালোকৰ পেটটো খালী থাকে তেতিয়া যোগা অভ্যাস কৰিব পাৰে। এইটো এটা শ্বৰ্ট ভিডিঅ' আছিলে, এটা ইনফৰ্মেশ্যন লৈ আহিছিলোঁ আপোনালোকৰ মাজলৈ। এনেকুৱা ভিডিঅ' লৈ মই আকৌ আপোনালোকৰ মাজলৈ আহিম। যদি মোৰ চেনেলটো আপোনালোকে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনে চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু আপোনালোকৰ যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিব নাপাহৰিব। আপোনালোকলৈ সুস্বাস্থ্য, শান্তি আৰু সমৃদ্ধি। ষ্টে হেপী এণ্ড ষ্টে হেল্ডি। লাভ ইউ অল।